हिसाबे और बीटीआर कांग्रेस कोऑर्डिनेशन कमिटीर इनचार्ज हिसाबे आमी क'क्राझार मीडिया सकलको नमस्कार आंतरिक शुभेच्छा और नमस्कार जासिसु नमस्कार आज आम इणे आज मीडिया जे बीटीआर अर्थात बीटीसी आज बीजेपी जे एक मिसरूल मिस शासन जीव घटना घटी आसे ये खूब निंदन आम घृणा करूँ आज मैं निश्चय बयस आमार मुख्यमंत्री डांगरिया हिमंत विश्व शर्मा के मैं सर है तकेक एडवाइस दीकेक बुझा आई एम नट रेडी कितना आज तकेक मैं कैकटा कथा दी बुझा मैं चेस्ा कर पुनप्रथमे सी एम डांगरिया ये बाकी जेनेबा आफार आसाम आसे मिडिल आसाम आसे उजानी आसाम लोअर आसाम ये ठाईत कन्सेंट्रेट कर भल आम बीटीआर तो एक सिक्स शेड्यूल राज्य है ऑटोनोमस सेल्फ रूल बुली आमी गम पाऊं तेके निजर ठाईत एरी पे आम बीटीआर क्यों आगत आउल ठाउल लगे दी मिजोराम बॉर्डर प्रब्लेम चलि मेघालय बॉर्डर प्रब्लेम चलि नागालैंड बॉर्डर प्रब्लेम चलि अरुणाचल बॉर्डर प्रब्लेम चलिए प्रब्लेम इतना जो आपनर सल्व कर मीटिंग पाती मीटिंग बहि बॉर्डर इश्यू तो अपनी सल्व करा क्यों बारे बारे बीटीसी आही आमक आउल ठाउल लगे आता तो इने मोर खा कथा नीति ना कि एन एल एफ सीज फायर कर भारत सरकार कथा पाते एक क्लियर कथा टिकेट कैसे जे आम उग्रपन्थी हमें आको घूरी जवा ना कि पुलिस आमक फुटिए दी पुलिस आमक फुटिए दी कई जि कस पिये तकेक मानी मिसबिहेवर कारण तकेत जंगल गुस जाकेत सक्षम से इतना हूँ जो लजिक तो आम धरू यू एल वि कौन है यू एल वि कौन है आज सन्देह थे आम प्रशासने यू एल वि जन्म दिशा ना कि कारण आगर लजिक तो जी चाय आम सन्देह आंदेह क्यों न एक नम्बर हिमंत विश्व शर्मा डांगरिया आज मुख्यमंत्री डांगरिया बिराट डांगर बड़ो जातिर विरुद्ध भूल करके बड़ो जाति घृणा कर ना कि तक सचाके बड़ो जाति घृणा कर ना कि एक नम्बर भूल तो एकट बड़ो जातिर थार्ड एकट शांति चुक्ति आम शुनिसे शांति चुक्ति सकते विश्वास कि शांति चुक्ति हल आज रंजन डांगरिया जेल आके मेमोरेंडम क्या ड्राम एकट कि आई ना तो चाल ना तकेक जीतिया मैं गुवाहाटी आसे बडोलैंड गेस्ट हाउस मैं साइखों डांगरिया सौरेग्रा डांगरिया फोन करूँ जो अपनी राजी आसे ना कि आम चाहे ड्राम कि आखिर एक ना अपनी सैन दी नागे तीन कैसे मैं एक पा ना कि दादा एट कथा आम जो सैन निदे तेहले बेलेगर जो सैन कर एरी जामक सब जेल फाँसी दीटे कथा तो कई कय तकेक भय देखा तकेक जबरदस्ती जबरदस्ती और यू मोर खा कथा नह रंजन डांगरिया निजे कैसे मैं आगतिया एकदर आगतिया एकदर कि आई चाल पा ना और आज दिन आम मंत्री उर्खाव गुरा डांगरिया कैसे जो रंजन एक केसुकु मुजी बै क्लोसिंग हिज आई हि जास्ट फुट द सिगनेचार हेटो जुदि आमी साउ बड़ो जातिर विरुद्धे हिमंत विश्व शर्मा डांगरिया बड़ो थार्ड एकट कर आज एक हारा हाथी खाई पे बड़ो जाति शेष कर चेस्ा करी आज इजिपी सरकार जो मन आम प्रफुल्ल कुमार महंत कथा तो मन आए और प्रफुल्ल कुमार महंत कथा तो जीतिया गुप्त हत्या कथा तो आम मन आए हिमंत डांगरिया आपुनी एजन डक्टरेट डिग्री होल्डार मानु आम क्या मेडिकल डक्टर तो कहना ना दे अपनी एजन विराट ज्येष्ठ मानु बुझा पारा मानु सदा धर्म लगे थका मानु आपुनी सदा यज्ञ तज्ञ कर मानु एनकाउंटर शब्द तो अपना मुखर किली हाउ डिड इट कम व्हाई इज एनकाउंटर कोनोबा दोषी मानु जो पाए कोनोबा सुर डकाइत बिया मानु रेपिस किबा किबि जो आम पाओ आमार कोड आसे लोअर कोड आसे हायर कोड आसे सुप्रीम कोड आसे विचार करें तकेक आम रखी अपनी कौन है हू इज दिस मिस्टर एडिशनल एस पी हू इज दिस सुरजीत सिंह फानेश्वर कोर्ट आसे आमार विचार जो लगे लयर मोर बहि आसे तकेत विचार कर
আপনি কোন ক্যাপিটাল পানিশমেন্ট ওই ভুই ভরে লই পেলাই ধান বাড়ির খেতে পথার জঙ্গল লই পেলাই এনকাউন্টার করা একে জায়গার ক্রস ফায়ার বলে একে জায়গা চিনিটা গুলি লাগিছে ওই তো কেনে কা হল বড় জাতি দুঃখী আছে আসি আজির সিএম ডাঙ্গরিয়া হিমন্ত বিশ্ব শর্মা ডাঙ্গরিয়া আমার বিশ্বাস একেবারে নাইকিয়া হয়ে গেছে এই কারণে আপনাকে অ্যাডভাইস দিছি ডাঙ্গরিয়া মানুহ দুইটা বস্তু চাই কোনোবা কোনোবা নেগেটিভলি ফেমাস হবলৈ বিচাৰে কোনোবা কোনোবা পজিটিভলি ফেমাস হবলৈ বিচাৰে আপুনি এইটো ক'ব পাৰিব হিটলাৰ কেনেকৈ ফেমাস হৈছে মই এনেকা হওঁ কিন্তু আপোনাক মই আগতীয়াকৈ কৈছে যে আপুনি এজন ধৰ্মীয় মানুহ সদায় যজ্ঞ হোম যজ্ঞত বিশ্বাস কৰা পুৰোহিতক বিশ্বাস কৰা মন্দিৰক বিশ্বাস কৰা মানুহ কেনেকৈ এনকাউণ্টাৰ কি শব্দ হয় এইটো দেৰ ইজ ন' সাচ ৰুল আজি চাইছোঁ যে ইমান হাজাৰ হাজাৰ পাব্লিক মানুহে কৈছে হয়তো ইউ উইল বি নহয় ওকে সুরজিৎ সিং প্রাণেশ্বর ডাঙরিয়া কৈছে এই ক্রস ফায়ারত হয়েছে এই এনকাউন্টারত হয়েছে কেনেকা এনকাউন্টার হলে ইমান হাজার হাজার রাইজবিল কৈছে এই ইউ এল বিন হয় আপনি কৈছে এক সপ্তাহের আগত এক্সটর্শনের খবর পাইছো এজাহারও দাখিল করেছে এক সপ্তাহের আগত ইউ এল বি জন্মই হওয়া নাছিল দেয়ার ওয়াজ নো সাচ ইউ এল বি Just 2 days before ULB was declared, but before the birth of ULB, how come there is an extortion of ULB? There is no logic. There is no logic. Therefore, I would like to say, Mr. Surjit Singh Paneshwar, you cannot play with Boros. It is very ugly size. You go and see this widow, the woman, young widow woman with a beautiful smile. Smile is smiling. কিছুয়ে হাহি আছে একোই না জানে একেকেদর দেউতা কোনিবা মারি ফেলালে হু ইজ গোয়িং টু লুক আফটার দ্যাট উইডো আই উড লাইক টু রিকোয়েস্ট মিস্টার পানেশ্বর সিং টু গো এন্ড ফল ডাউন বিফোর দ্য ফিট অফ দ্যাট উইডো এন্ড ক্ষমা খুঁজিবা যে মুই ভুল করিছা সব আমার ফর্মত বড় ডাঙরিয়া কি কৈছে আজিলৈকে এই ফেক এনকাউন্টারটো লৈ পেলাই তেখেত এটা কথাও রাইজর হৈ পেলাই করা নাই চাওক যি ঠাইত যে ইমান হাজাৰ হাজাৰ মানুহবিলাক খালি ওলাইছে আৰু সকলোৱে কৈছে এইটো দিছ ইজ নট এনকাউণ্টাৰ দিছ ইজ ফেক এনকাউণ্টাৰ হি ৱাজ বিং এৰেষ্টেড আগতীয়াকৈ এৰেষ্ট কৰি থানাত প্ৰডিউচ কৰিছে তাক লৈ গৈছে অ'কে ক্ৰছ ফায়াৰ কেনেকুৱা ক্ৰছ ফায়াৰ হৈছে ইউ আৰ প্ৰশাসন আপুনি আৰু কি হয় জনসাধাৰণৰ জনতা জনাৰ্থনক ৰক্ষা কৰা আপোনাৰ দায়িত্ব সুৰজিৎ সিং পানেশ্বৰ ডাঙৰীয়া এইটো আপোনাৰ দায়িত্ব এইটো আম আম আনআম মেন হয় সেইটো চিভিলিয়ান হয় চিভিলিয়ানক ৰক্ষা কৰাটো আপোনাৰ দায়িত্ব আছিল এজনো আৰক্ষী আঘাতো হোৱা নাই গুলিটো লগা নাই ডাইৰেক্ট এই দুইজন এক্স এন ডি বি এছৰ খেদাৰবিলাক যে আজি নিহত হ'ব লাগিছে সেইটো কমপ্লিটলি এ কাইণ্ড অফ কনস্পিৰেচি কমপ্লিটলি এ কাইণ্ড অফ মেকিং ইট ইজ নট এন এনকাউণ্টাৰ ইট ইজ এ ফেক এনকাউণ্টাৰ আজি আমি অৱশ্যে খুব ছাৰপ্ৰাইজ হৈ আছোঁ প্ৰমোদ ডাঙৰীয়া ইয়াৰ বিষয়ে একোৱেই কোৱা নাই প্ৰমোদ ডাঙৰীয়াই একোৱেই কোৱা নাই আঠ মাহ নয় মাহ আগত বি টি আৰৰ চি এম প্ৰমোদ বড়ো ডাঙৰীয়াই এপছুন মিটিং পাতি হাজাৰ হাজাৰ এইবিলাক নিৰহ মানুহ আহিছিল একৰ পাছতে তেখেত কৈছিল যে বি টি আৰ শব্দ ইমান ডাঙৰ আৰু এতিয়া বি টি আৰে পাৱাৰ পাইছে যে আমি যদি কোনোবা ডি চি কোনোবা এছ পি কোনোবা এডিশ্যনেল এছ পি যদি বেয়া কাম কৰা আমি তেখেতক ছাছপেণ্ড কৰিব পাৰোঁ আমি তেখেতক ট্ৰেঞ্চফাৰ কৰিব পাৰোঁ এতিয়া আপুনি কৰা ইউ ডু দ্য ট্ৰেঞ্চফাৰ ৱাই উই নট দিছ কাইণ্ড অফ পুলিচ কোকৰাঝাৰত পুলিচ ডিপাৰ্টমেণ্টৰ আমি বিশ্বাস কৰিব নোৱাৰে আমাৰ নিৰহ মানুহক তেখেত হত্যা কৰে তেখেত এনকাউণ্টাৰ কৰে আমি যদি পুলিশের প্রতি পুলিশের উপর যদি নির্ভর করবা নোৱাৰে আমি কার প্রতি নির্ভর করিম হ্যাঁ এই কারণে প্রমোদ বড় ডাঙরিয়া আপনি মাত মাতিব লাগিব এই প্রাণেশ্বর ডাঙরিয়ার এগেইনস্ট আপনি একশন তো লোবা লাগিব যদি নলয় তেনে হলে আমি রায় সকলে হাজার হাজার ওলাই আহিব ধর্ণা দিব আমাক সিবিআই এনকোয়ারি লাগে যদি এই দুজন লড়াই এন ডি বি এসর খেদার আছিল প্রথম এক্সপ্লেনেশনটো প্রথম এক্সপ্লেনেশন টু আমার রঞ্জিত বসুমতারী আজের যে ফরেস্ট মিনিস্টার থেকে আচরিত লজিক হয় এন ডি এ বি এসর কেদার লড়াইবিলা এটিয়া মোট পাগলা হয়েছে খাট কাটি খাট বিক্রি করেছে এইদিকে ফরেস্ট মিনিস্টার হোয়াট ইজ দ্যাট লজিক হোয়াই ইজ দিস ডিপ্রেশন এই কারণে ফেরেঙ্গা ডাঙরিয়া রঞ্জিত বসুমতারী ডাঙরা ইয়ার প্রতি টেকে এক্সপ্লেন করিব লাগে হোয়াই দিস বয়স আর হ্যাপেনিং দিস থিং আৰু লগতে আমি এইটোৱে ক'বলৈ বিচাৰিছে প্ৰমোদ বড়ো ডাঙৰীয়া আপুনি দুৰ্ভাগ্য ৰিয়েলি দুৰ্ভাগ্য ইউ আৰ মিছটেকেন
বেশি দিন নাই আর বাই ইলেকশন তো হাজার হাজার রাইজর আজ আপনার কারণে এপসুড লগত ওলাই আজি আপনি যি হয়েছে সেই হাজার হাজার রাইজ বিলাকার কারণে আপনি ডাঙর নেতা হয়েছে আজি আপনি হাজার হাজার রাইজর প্রতি একই কথা নকয় আপনি এজন পুলিশ অফিসারক ভয় করেছে নাকি ওয়াই আর ইউ ডিফেন্ডিং হিম স্পিক ওপেনলি সেইটো ফেক এনকাউন্টার বলে হ্যাঁ ইলেকশন তো আহি আছে রায় সকলে আপনার ভোট নিদিব কিন্তু গোসাইগাঁওত আছে তামুলপুরত আছে ভবানীপুরত আছে এইটো কিন্তু খুব বেয়া হয়েছে দুর্ভাগ্য আপনার কারণে এই কারণে আমি ইমান আর খবলই না যাম আমাক আজি এই প্রমোদ বড় ডাঙরিয়ার সেই বিষয় জংসার মোসাহারি আর কনক ব্রহ্মর জনক ব্রহ্মর এগেনস্ট আমাক সিবিআই এনকোয়ারি আর তেখেতর হয়ে পেলায় সিবিআই এনকোয়ারি লাগে যে এই ফেক এনকাউন্টার ইয়ার বিষয়ে আমাক সিবিআই এনকোয়ারি লাগে আমাক নাই